আমাৰ এই গোটেই গ্ৰুপটো আমাৰ এইয়া Hello, hi friends. Welcome to my channel Introduce Vlog. আৰু আজি আমি শিলঙলৈ গৈ আছো আৰু শিলঙৰ পৰা আমি মৌচিনৰাম যাম। আমাৰ টুৰটো এনেকুৱা হ'ব কিন্তু জেনেৰেলি মানুহবিলাকে খানাপাৰা হৈ যোৱা যায় শিলঙলৈ কিন্তু আমি এইবাৰ নতুন ৰাস্তা এটা ল'ম যিটো ৰাস্তা ৰাণীৰে যাম আৰু কেতিয়াও মই যোৱা নাই নতুন অভিজ্ঞতা এই ভিডিঅ'ৰ মাধ্যমেৰে আপোনালোকেও গম পাব কেনেকৈ ৰাণী হৈ শিলং যাব পাৰি আৰু মোৰ নতুন অভিজ্ঞতা আৰু চাগে যিসকলে যোৱা নাই তেনেহ'লে আপোনালোকৰ কাৰণে হয়তো অভিজ্ঞতা নতুন হ'ব তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ দেৰি নকৰোঁ বলক চ' আমি যাত্ৰা আৰম্ভ কৰিছোঁ আৰু লগত আছে সপৰিয়াল আৰু ইজান ক'ত গ'ল ৰিজৱান এইটো ইজান ক'ত গ'ল লুকাইছে ক'ত এইয়া জেনি আৰু জুমিবা আৰু এজ ইউজুৱেল মোৰ লগত আছে ভেণ্টি আপোনালোকে জানি ল'ব এই নতুন ৰাস্তাটোৰ বিষয়ে যিটো আমি ৰাণী হৈ যাম তেনেহ'লে বলক যাত্ৰা আৰম্ভ কৰোঁ এতিয়া আমি পামহি হৈ যাম আমি আৰু ৰাণী লিং ৰোডটো লৈ ল'ম এইটো পামহি যোৱাৰ ৰাস্তা দীপৰ বিল টেম্পলছ One hour later. চাওকচোন আপোনালোকে যোনে ভিডিঅ' বনাই তেওঁৰ অৱস্থা আছে চাওক কি অৱস্থা হৈছে এয়া তেওঁৰ অৱস্থা বাকীবোৰৰো অৱস্থা চাওকচোন এবাৰ এই অৱস্থা হৈছে অকল ভালৰ ভিতৰত ক'বলৈ গ'লে জিজু আৰু মইহে আছোঁ আমাৰ ল'ৰাৰো অৱস্থা একেই আমি আহি ৰাস্তাত গাঁও এখন পাইছোঁ তাতে সৰু এখন ৰেষ্টুৰেণ্ট পালোঁ ৰেষ্টুৰেণ্টত এই বাকীবিলাকে খোৱাৰ কাৰণে ৰখি গ'ল এইখন ৰেষ্টুৰেণ্ট হয় ইয়াতে সিহঁতে খাব ওলাইছে জাষ্ট ৰখিলোঁ তাৰে এটা শ্বট এটা আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ ৰাস্তাত একদম মেঘ আহি গৈছে আমি একদম মেঘৰ মাজত আছোঁ আৰু এই পৰিৱেশ আমাৰ চাওক
ৰাস্তাত এইখিনি পৰিৱেশ পালোঁ, সেইখিনি উঠালোঁ ইয়াতেই আৰু গৈ আছোঁ আগবাঢ়ি। আজি আমি যিটো গ্ৰুপৰ লগত আহিছোঁ, আমাৰ এই গোটেই গ্ৰুপটো আমাৰ এইয়া। চ' আৰু দেখুৱাম আৰু ধুনীয়া জেগাখিনি, আমি আগবাঢ়ি আছোঁ। আহি থাকোঁতে আমি এটা ৱাটাৰফল দেখা পালোঁ আৰু ৱাটাৰফলটোৰ নাম হ'ল মাউসিনৰাম। এতিয়া আমি ৱাটাৰফলৰ ছাইডত আমি ষ্টেয়াৰ কিছুমান আছে, খটখটি কেইটামান দেখা পাইছোঁ আমি। ইয়াৰ এইটো ৱাটাৰফলৰ লগতে খটখটিও আছে। ত' এবাৰ ভাবিছোঁ এই খটখটিৰ ওপৰলৈ গৈ ওপৰৰ ভিউটো আপোনালোকক দেখুৱাবৰ কাৰণে ব'লক। ধুনীয়া ভিউ, মৌচিনৰামৰ এটা ধুনীয়া লোকেশ্যন এইটো। বলক আমি আৰু এটা বেলেগ লোকেশ্যন আমি বিচাৰি আছোঁ একেলগে। বলক থাকিব ভিডিঅ'ত আৰু এটা বেলেগ লোকেশ্যনত আপোনালোকক লৈ যাই আছোঁ। এতিয়া আমি নামি আছোঁ তললৈ। ৰাস্তাটো বহুত কনজেষ্টেড আৰু বহুত শ্লিপাৰী। আমি বহুত সাৱধানে আহিব লগাত পৰিছে। আৰু আপোনালোকেও যদি কেতিয়াবা আহে তেনেহ'লে কেয়াৰফুলি আপোনালোকে ওপৰত যাব আৰু কেয়াৰফুলি তললৈ নামিব লাহে লাহে। বলক তেনেহ'লে আৰু বেলেগ এটা ৱাটাৰফলত আপোনালোকক পুনৰ লগ পাম। তাতে লগ পাম। বাই বাই।